হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2024 ডাইনা ৰুফ ফেক্টৰী জব ভেকেঞ্চি আছাম। তো ডাইনা ৰুফৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। আজি প্ৰথমৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱেড এট জেন আৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা। তো এই পোষ্টটো মুকলি কৰা হৈছে জেন আৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা ফালৰ পৰা। ইয়াতে আপোনালোকৰ দুটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে BDM ফিমেল কেণ্ডিডেট বিচৰা হৈছে আৰু ছেকেণ্ড পোষ্টটো হৈছে নেইল আৰ্টিষ্ট। তো প্ৰথমৰ যোনটো পোষ্ট আছে বিয়াত যোনটো মেকআপ কৰা হয় সেই মেকআপৰ কাৰণে মেকআপ আৰ্টিষ্ট বিচৰা হৈছে ফিমেল কেণ্ডিডেট আৰু নেইল আৰ্টিষ্টৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে পোষ্ট কেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয়, কোনোবা যদি বিউটি পাৰ্লাৰ, বিউটি ষ্টুডিঅ' আৰু স্পাত কাম কৰিব বিচাৰে, ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9859258161 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্ট কেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ছেকেণ্ড 2 নম্বৰ পোষ্টটো হৈছে ছান ভেলী হস্পিটেল পূৰ্বাঞ্চল পথ মথুৰা নগৰ GS ৰোড গুৱাহাটী 781022। পোষ্টটো মুকলি কৰা হৈছে ছান ভেলী হস্পিটেলৰ ফালৰ পৰা। ছান ভেলী হস্পিটেলত এই পোষ্টকেইটা মুকলি কৰা হৈছে। পূৰ্বাঞ্চল পথ মথুৰা নগৰত এই হস্পিটেলখন আছে গুৱাহাটীত। প্ৰথমৰ পোষ্টটো হৈছে চিকিউৰিটি গাৰ্ডৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিব আৰু মেল কেণ্ডিডেট বিচৰা হৈছে। অনলি মেল কেণ্ডিডেট এই পোষ্টটোৰ কাৰণে বিচৰা হৈছে। ছেকেণ্ড পোষ্টটো হৈছে পেথলজিষ্ট। ইয়াৰ কাৰণে DCP আৰু MD ইন পেথলজিষ্টৰ ওপৰত কেণ্ডিডেট বিচৰা হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা CV সমূহ চেণ্ড কৰি দিব আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে 6003879290। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। যেনে ইয়াৰ কাৰণে দৰমহা কিমান টকা দিয়া হ'ব, কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব, সকলোখিনি আপোনালোকে ভালদৰে এই নম্বৰটোত যোগাযোগ কৰি জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 18 নৱেম্বৰলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 3 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড অফিচ বয় ফৰ কোচিং ইনষ্টিটিউট শিলপুখুৰী গুৱাহাটী। গুৱাহাটী শিলপুখুৰী থকা কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা অফিচ বয় বিভাগত পোষ্ট মুকলি কৰা হৈছে। মেক্সিমাম কোৱালিফিকেশ্যন ইয়াৰ কাৰণে বিচৰা হৈছে 12 পাছ কেণ্ডিডেটসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 8099978764 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ কাৰণে দৰমহা কিমান টকা দিয়া হ'ব, কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব, সকলোখিনি যদি আপোনালোকে জানিব বিচাৰে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে তাতে যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। ইয়াৰ পিছতে আজি 4 নম্বৰ পোষ্টটো হৈছে টাটা মটৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। অসম কাৰ্ছ টাটা মটৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ আৰু ছেকেণ্ড পোষ্টটো হৈছে টেলিকলাৰ। দুটা পোষ্ট মুকলি কৰা হৈছে টাটা মটৰ্ছৰ ফালৰ পৰা। প্ৰথমতে আছে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ আৰু ছেকেণ্ড পোষ্টটো হৈছে টেলিকলাৰ। টেলিকলাৰ পোষ্টটোৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বায়'ডাটা চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে উলুবাৰী, গুৱাহাটী উলুবাৰীত এই পোষ্টটো মুকলি কৰা হৈছে।
যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 15 নৱেম্বৰলৈকে পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 5 নম্বৰ পোষ্টটো হৈছে প্ৰণৱ কলেজ লোহমিথি কলনী ডিমাপুৰ নাগালেণ্ড ভেকেন্সি এপ্লিকেশন are invited from the prospective and eligible candidate for the following post পোষ্টটো মুকলি কৰা হৈছে প্ৰণৱ কলেজৰ ফালৰ পৰা ডিমাপুৰ নাগালেণ্ডত এই ভেকেন্সিসমূহ মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেসৰ ডিপাৰ্টমেণ্টটো হৈছে পলিটিকেল সায়েন্স ডিপাৰ্টমেণ্টৰ কাৰণে এছিষ্টেণ্ট প্ৰফেসৰ বিচৰা হৈছে তাৰ পিছতে পোষ্ট আছে এছিষ্টেণ্ট প্ৰফেসৰ সোশিয়োলজি ডিপাৰ্টমেণ্ট অফ সোশিয়োলজি সোশিয়োলজি পঢ়াব পৰাকৈ এছিষ্টেণ্ট প্ৰফেসৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে দুটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেসৰ পলিটিকেল সায়েন্স আৰু সেকেন্ড পোষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেসৰ সোশিয়োলজি পঢ়াব পৰাকৈ বিচৰা হৈছে candidate must process qualification as per the UGC norms যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV resume ইয়াৰ লগতে যিসমূহ আপোনালোকৰ টেষ্টিমনিয়েল ডকুমেন্ট অফিস ৱৰ্কৰ সময়ত আপোনালোকে এই মেইলত সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব মানে অফিস টাইমত এই মেইলটোত আপোনালোকৰ আপডেটেড ৰেজিউম CV লগতে যিসমূহ আপোনালোকৰ কোৱালিফিকেশনৰ সাৰ্টিফিকেট যিসমূহ আপোনালোকৰ ইম্পৰ্টেন্ট ডকুমেন্ট এই ডকুমেন্টসমূহ ইয়াতে সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 22 নৱেম্বৰলৈকে যদি পোষ্ট কেটাৰ বিষয় ইয়াত কৰি আৰু কিবা আপোনালোকে জানিব বিচাৰে বা কিবা সুধিব লগা আছে ইয়াতে তিনিটাকৈ নম্বৰ মুকলি কৰা হৈছে 03862357469 আনটো হৈছে 78787454987 আৰু 3 নম্বৰটো হৈছে 9863233963 এই নম্বৰ তিনিটাত যোগাযোগ কৰি পোষ্ট দুইটাৰ কাৰণে যদি ইয়াত কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াতে এটা ওয়েবসাইট দিয়া হৈছে আপোনালোকে এই ওয়েবসাইটটো আপোনালোকৰ গুগল বা ক্ৰোমত সাৰ্চ কৰিও এই জব কেটাৰ বিষয় গুটেখিনি ভালদৰে চাই ল'ব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ লাষ্ট ডেট মাত্ৰ 22 নৱেম্বৰলৈকে দিয়া হৈছে যদি পোষ্ট কেটা শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 6 নম্বৰ পোষ্টটো হৈছে উই এক্সেল ফুড আৰ কাৰেন্টলি ইনভাইট এপ্লিকেশন ফ্ৰম qualified individual for the position at our estimate organization below are detail for the position পোষ্টটো মুকলি কৰা হৈছে এক্সেল ফুডৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে এছিষ্টেণ্ট মেনেজাৰ মেইনটেনেন্সৰ বিভাগত এছিষ্টেণ্ট মেনেজাৰৰ পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 5 পৰা 6 বছৰ নুডল ইন্ডাষ্ট্ৰিৰ ওপৰত বিচৰা হৈছে স্যালাৰিটো মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণৰ উপযুক্ত স্যালাৰি আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে কোৱালিফিকেশন থাকিব লাগিব ডিগ্ৰী ডিপ্লোমা ইন মেকানিক্যাল ইঞ্জিনিয়াৰিং ওপৰত যদি আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে আবেদন কৰিব বিচাৰে ডিগ্ৰী ডিপ্লোমা ইন মেকানিক্যাল ইঞ্জিনিয়াৰিং ওপৰত কৰা ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব লগতে এক্সপেৰিয়েন্স 5 পৰা 6 বছৰ নুডল ইন্ডাষ্ট্ৰিৰ ওপৰত বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে সিনিয়ৰ ইলেক্ট্ৰিচিয়ান ইয়াৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 5 বছৰ বিচাৰিছে নুডল ইন্ডাষ্ট্ৰিৰ ওপৰত স্যালাৰি 30 পৰা 40,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব কোৱালিফিকেশন ITI কৰা হ'ব লাগিব ডিপ্লোমা ইন ইলেক্ট্ৰিকেলত তাৰ পিছৰ পোষ্টটো হৈছে সিনিয়ৰ মেকানিক্যাল ফিটাৰ ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 5 বছৰ নুডল ইন্ডাষ্ট্ৰিৰ ওপৰত দৰমহা 30 পৰা 35,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব কোৱালিফিকেশন ITI ডিপ্লোমা ইন মেকানিক্যাল বিচৰা হৈছে তো বহুতে ITI পোষ্ট আনিবলৈ কৈ থাকে ITI পোষ্ট বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই দুটা ITI পোষ্ট মুকলি কৰা হৈছে আপোনালোকে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে পোষ্ট আছে ষ্টৰ এসিস্ট্যান্ট ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 1 বছৰ বিচৰা হৈছে স্যালাৰি 15 পৰা 16,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব কোৱালিফিকেশন বিকম বিচাৰিছে বিকম কোৱালিফিকেশন যোনসকলে কৰিলে সেই সকলে ষ্টৰ এসিস্ট্যান্টৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছৰ পোষ্টটো হৈছে পেকেজিং অপাৰেটৰ পেকেজিংৰ পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে নুডল ইন্ডাষ্ট্ৰিৰ ওপৰত স্যালাৰি নেগেটিবল ইমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে একো মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব
শিক্ষাগত অৰ্হতা ITI ডিপ্লোমা ইন ৰিলেটেড ফিল্ডৰ ওপৰত বিচৰা হৈছে যদি পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সমূহ সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব খালি আপোনালোকে যেতিয়া এই মেইলত গৈ পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব তাতে আপোনালোকে সাবজেক্ট লাইন বুলি এটা লাইন পাব যেতিয়া আপোনালোকে মেইলত যাব CV সেন্ড কৰিবলৈ তলতে দেখিব সাবজেক্ট লাইন বুলি এটা অপচন পাব তাতে আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে যদি পেকেজিং অপাৰেটৰৰ কাৰণে কৈছে এই পেকেজিং অপাৰেটৰ গোটে অপচনটো ভৰাই দিব তাৰ পিছতে যদি ষ্ট'ৰ এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিছে ষ্ট'ৰ এছিষ্টেণ্ট গোটে লাইনটো ভৰাই দিব তেনেকৈ আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে পোষ্টৰ নেমটো লিখি আপোনালোকৰ CV বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 16 নৱেম্বৰলৈকে যদি পোষ্ট কেটা শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 7 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড টেলিফেকালিটি ফৰ CEC চানমাৰী চেণ্টাৰৰ কাৰণে CEC চেণ্টাৰৰ কাৰণে টেলিফেকালিটি কেণ্ডিডেট বিচৰা হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় কোনোবা যদি আগ্ৰহী আছে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে 9706079919 এই নম্বৰটোৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে ইয়াতকৈ যদি অধিক আৰু কিবা জানিব বিচাৰে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব দৰমহা কিমান টকা দিয়া হ'ব কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব তো সকলোখিনি আপোনালোকে এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 8 নম্বৰ পোষ্টটো হৈছে নিউ জব ওপেনিং এট SSB Skoda ডিলাৰশ্বিপ ফৰ গুৱাহাটী খানাপাৰা মালিগাঁও এণ্ড নগাঁও ডিলাৰশ্বিপ পোষ্টটো মুকলি কৰা হৈছে SSB Skoda ডিলাৰশ্বিপৰ ফালৰ পৰা নতুনকৈ পোষ্ট মুকলি কৰা হৈছে জব লোকেশন কেইটা হৈছে গুৱাহাটী খানাপাৰা মালিগাঁৱত পোষ্ট মুকলি কৰিছে ইয়াৰ লগতে নগাঁও ডিলাৰশ্বিপত পোষ্ট মুকলি কৰা হৈছে অনলি এক্সপেৰিয়েন্স প্ৰিপেড সেলছ ডিপাৰ্টমেন্টৰ ওপৰত যদি আপোনালোকৰ এক্সপেৰিয়েন্স আছে সেই সকলে যদি এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব প্ৰথমৰ পোষ্টটো হৈছে সেলছ মেনেজাৰ সেকেন্ড পোষ্টটো হৈছে টিম লিডাৰ সেলছ কনসালটেন্ট ইয়াৰ পিছতে আছে টেলিকলাৰ তাৰ পিছতে আছে EDP ৰিসিপটনিষ্ট আৰু কাস্টমাৰ ৰিলেশনশিপ মেনেজাৰ টোটাল 6টা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV খন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 7005289561 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড CV বায়োডাটা সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আপোনাৰ Skoda খানাপাৰা গুৱাহাটী 781029 ইয়াতে যোনটো এড্ৰেছ মেনশন কৰা হৈছে এই এড্ৰেছত আপোনালোকৰ ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব যদি আপোনালোকক ৱাক ইন ইন্টাৰভিউৰ কাৰণে মাতা হয় ইন্টাৰভিউটো এটেন্ড কৰিবলৈ যাব ইন্টাৰভিউ যদি ভালদৰে দি আপোনালোকে পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিল সেই পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 15 নৱেম্বৰলৈকে পোষ্ট কেটা যদি কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি 9 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেড ফৰ ডায়াগনষ্টিক চেণ্টাৰ ইন গুৱাহাটী ডায়াগনষ্টিক চেণ্টাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে ৰিসিপটনিষ্ট ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে ফ্ৰণ্ট ডেস্ক অফ ডায়াগনষ্টিক চেণ্টাৰ নেসেসাৰী এইখিনি আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে CT এক্স-ৰে টেকনিচিয়ান ইয়াৰ কাৰণে ফুল এক্সপেৰিয়েন্স থাকিব লাগিব 2 বছৰ তাৰ পিছতে পোষ্ট আছে ল্যাবৰেটৰী টেকনিচিয়ান ইয়াৰ কাৰণে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি নোবাৰ এটা কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে কো মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণৰ এটা উপযুক্ত স্যালাৰি পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো WhatsApp নম্বৰ দিয়া হৈছে 84704658 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 10 নম্বৰ পোষ্টটো হৈছে ডাইনা ৰূফৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে সেলছ অফিচাৰৰ বিভাগত লোকেশন কেটা হৈছে গুৱাহাটী লোৱাৰ আসাম আৰু নৰ্থ বেংক ৰিজন তো এই তিনিটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত
প্ৰাইভেট জব কৰিবৰ কাৰণে আগ্ৰহী হয় ডাইনাৰ ওপৰ সেলস অফিচাৰৰ পোষ্ট যদি কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কি ৰেসপন্সিবিলিটিজ ইয়াতে গুটেখিনি দিয়া হৈছে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ আপোনালোকৰ লাগিব ভালদৰে গুটেখিনি এবাৰ পঢ়ি চাই ল'ব ইয়াৰ লগতে ৰিক্ৰুইটমেন্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি বিচাৰিছে গুটেখিনি দিয়া হৈছে যদি আপোনালোকৰ গুটে ক্ৰাইটেৰিয়াখিনি মিলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুইটমেন্টৰ কাৰণে বিচৰা হৈছে proven experience in field sales and dealer distributor managementor ওপৰত experience বিচৰা হৈছে ইয়াৰ লগতে strong communication and negotiation skill বিচৰা হৈছে willingness to travel across the assigned regions বিচৰা হৈছে ইয়াৰ লগতে bachelor degree সকলক প্ৰিপেড দিয়া হ'ব যদি আপোনালোকৰ ইন্টাৰেস্টেড হয় পোষ্টৰ কাৰণে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 15 নৱেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 11 নম্বৰ শেষৰ পোষ্টটো হৈছে for DTP and Xerox shop wanted DTP operator এখন DTP Xerox shopৰ কাৰণে দোকানৰ কাৰণে DTP operator ক্যান্ডিডেট বিচৰা হৈছে DTP কৰিব পৰাকৈ যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় কোনোবা যদি আগ্ৰহী আছে ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে 9577385851 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ